নমস্কাৰ নতুন এটা ভিডিঅ' লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ ওচৰলৈ মচমচীয়া পিঁয়াজী নিমকিৰ ৰেচিপি এটা লৈ আহিছোঁ আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাব আৰু ভাল লাগিলে লাইক এটা ঘূৰিবলৈ নেপাহৰিব এতিয়া আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ নিমকি বনাবৰ বাবে এটা মাটিত মই তিনি কাপ আটা লৈছোঁ আৰু আধা চামুচ নিমখ দিছোঁ আৰু চাৰি পাঁচ চামুচমানৰ জোখেৰে ৰিফাইন তেল দিছোঁ লৰাই মিক্স কৰি লোৱাৰ পিছত হাতেৰে সানি লৈছোঁ নিমকিখিনি মচমচীয়া হ'বৰ কাৰণে শুকান আটাখিনিত তেল সানি লওঁতে সদায় এটা জোখত তেলৰ পৰিমাণটো দিব লাগিব তেলখিনি একেবাৰতে নিদি অলপ অলপকৈ দি যাব আৰু মুঠি মাৰোঁতে এনেকৈ বান্ধটো ৰৈ যোৱাকৈ তেলৰ পৰিমাণটো দিব তেতিয়া খুব ধুনীয়া মচমচীয়া হ'ব আদাখিনিত তেল আৰু নিমখ সানি লোৱা হৈ গ'ল এতিয়া চাইড কৰি থৈছোঁ এতিয়া এটা পিঁয়াজ লৈছোঁ আৰু গ্ৰেটাৰ এখনত এনেকৈ পিহি লৈছোঁ এতিয়া পিহি লোৱা পিঁয়াজখিনি আটাখিনিৰ লগত দি হাতেৰে ভালকৈ মিলাই ল'ম এতিয়া এটা গিলাচত কুহুমীয়া পানী লৈ অলপ অলপকৈ দি আটাখিনি ভালকৈ মঠি লৈছোঁ আটাখিনি মঠা হৈ গ'ল এতিয়া আধা ঘণ্টামানৰ কাৰণে ঢাকি ছেট হ'বলৈ দিছোঁ আধা ঘণ্টামানৰ পাছত মথা আটাখিনি ধুনীয়াকৈ ছেট হ'ল এতিয়া আকৌ অলপমান মঠি সৰু সৰুকৈ লাডু বনাই লৈছো এতিয়া গেছত এখন কেৰাহী পাতি কেৰাহীখন ভালকৈ গৰম হোৱাত দুকাপমান ৰিফাইন তেল দিছোঁ আৰু তেলখিনি গৰম হ'বলৈ দিছোঁ আৰু তেলখিনি গৰম হয় মানে আটাৰ লাডুকেইটা মই বেলি লওঁ এতিয়া আটাৰ লাডুকেইটা অকণমান শুকান আটা লগাই লৈ এখন বেলনাত বেলি লৈছোঁ আৰু বেলি হোৱাৰ পিছত এই নিমকি কাটাৰ ডালেৰে সৰু সৰুকৈ মোৰ জোখত এনেকৈ কাটি লৈছোঁ আৰু এইফালে কেৰাহীৰ তেলখিনি গৰম হোৱাত বেলনাৰ পৰা এৰুৱাই অলপ অলপকৈ গেছৰ ফ্লেমটো কমাই ভাজি লৈছোঁ নিমকি ভাজোঁতে সদায় গেছৰ ফ্লেমটো কমাই ভাজিব লাগে কমাই ভাজিলেহে মচমচীয়া হ'ব গেছৰ ফ্লেমটো বঢ়াই ভাজিলে সোনকালে ৰঙা পৰি যাব কিন্তু নিমকিখিনি মচমচীয়া নহ'ব গেছৰ ফ্লেমটো কমাই অলপ সময় ভজাৰ পিছত এয়া নিমকিখিনি ভজা হৈ গ'ল এতিয়া মই কাঢ়ি লৈছোঁ আৰু বাকী থকা লাডুকেইটাও বেলি এনেকৈ কাটি মই অলপ অলপকৈ ভাজি ল'ম আপোনালোকক গোটেইখিনি ভিডিঅ' কৰি দেখুওৱা নাই ভিডিঅ'টো বহুত দীঘলীয়া হ'ব এনেকৈ অলপ অলপকৈ ভাজি লোৱাৰ পিছত গোটেইখিনি নিমকি ভজা হৈ গ'ল খুব ধুনীয়া মচমচীয়া হৈছে পিয়াঁজী পিয়াঁজী ফ্লেভাৰ এটা আহিছে আৰু খাবলৈও খুব ধুনীয়া হৈছে আপোনালোকেও নিমকিৰ বেলেগ এটা সোৱাদ পাবলৈ পিঁয়াজ দি এনেকৈ বনাই খাই চাবচোন আৰু কমেণ্ট কৰি জনাব মোক কেনেকুৱা লাগিল ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ জনাইছোঁ আৰু আজিৰ এই ৰেচিপিটো চাই যদিহে আপোনালোকৰ ভাল লাগিল লাইক শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এতিয়া আজিলৈ আহোঁ আকৌ লগ পাম নতুন এটা ৰেচিপি লৈ নতুন এটা ভিডিঅ'ত ধন্যবাদ